পেশাত এগৰাকী শিক্ষক। উৎকৃষ্ট মানৱ সম্পদ সৃষ্টিৰ এই পেশাগত বৃত্তিৰ উপৰিও এগৰাকী ব্যক্তিৰ আছে এক সুকীয়া নিচা, যাৰ জৰিয়তে ঈৰ্ষণীয় সফলতা আৰ্জিবলৈ সক্ষম হৈছে এইজন শিক্ষাগুৰুৱে। তেওঁৰ নাম ভূপেন কোঁৱৰ। বিশুদ্ধ মৌ দৰৱৰ দৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তত থলুৱা মৌপালকসকলে উৎপাদন কৰে বিশুদ্ধ মৌ। বিদেশলৈও ৰপ্তানি হয় অসমৰ মৌ। অসমত মৌ উৎপাদনৰ সম্ভাৱনা আৰু চাহিদা সম্পৰ্কে অসমীয়া প্ৰতিদিন ডিজিটেলৰ প্ৰথমখন প্ৰতিবেদনত ঢকুৱাখানাত মৌ উৎপাদন কৰি কেনেকৈ মৌপালক স্বাৱলম্বী হৈছে দিব বিচাৰিছো তাৰ কিছু আভাস। ঢকুৱাখানা পৌৰসভাৰ অন্তৰ্গত কোঁৱৰ গাঁৱৰ নিবাসী এগৰাকী আদৰ্শনীয় ব্যক্তি ভূপেন কোঁৱৰে সক্ৰিয় নিচাৰ জহতেই হাতসাগৰ তেৰ নদীৰ সিপাৰতো পৰিচিত হবলৈ সক্ষম হৈছে। পৰিশ্ৰমী শিক্ষাগুৰু ভূপেন কোঁৱৰৰ এক ঈৰ্ষণীয় পেচা হল মৌ পালন। বিগত প্ৰায় দুই দশক ধৰি স্বাভাৱিক পদ্ধতিৰে মৌ পালন কৰি বিমল সুখানুভূতি লাভ কৰাই নহয়, কোঁৱৰে অভূতপূৰ্ব অৰ্থ উপাৰ্জনো কৰি আহিছে। ঢকুৱাখানা ঘিলামৰা লোকনিৰ্মাণ পথৰ কোঁৱৰ গাঁৱৰ অংশৰ ৰাজপথৰ দাঁতিতেই ঢকুৱাখানা ঘিলামৰা লোকনিৰ্মাণ পথৰ কোঁৱৰ গাঁৱৰ অংশৰ ৰাজপথৰ দাঁতিতেই আকাশ মৌ পালন ও প্ৰশিক্ষণ কেন্দ্ৰ নামৰ এক প্ৰতিষ্ঠান খুলি নিজা ঘৰৰ চৌহদতেই মুঠ 53 বাহ মৌ পুহিছে কোঁৱৰে। ঘৰে বাৰীয়ে সৰ্বত্ৰতে কেৱল মৌ বাহ স্থাপন কৰি দিনে নিশাই মৌৰ প্ৰতিপালন আৰু লালন পালনত ব্যস্ত থাকে কোঁৱৰ। তেখেতে জনোৱা মতে বিদ্যালয়ৰ ছুটিৰ পাছৰ আজৰি সময়ত মৌ বাহসমূহৰ মাজতেই বিলীন হৈ যোৱা এই কাৰ্যত পত্নী জুলি কোঁৱৰেও তেওঁক সহযোগিতা আগবঢ়ায়। প্ৰতি বছৰৰ ডিচেম্বৰৰ পৰা মে মাহলৈ এই ঋতুত ন্যূনতম 5 কুইণ্টল বিশুদ্ধ আৰু নিভাঁজ মৌ উৎপাদন কৰিবলৈ সক্ষম হয় তেওঁ। ভূপেন কোঁৱৰৰ উৎপাদিত পৰিশুদ্ধ মৌজোল ৰাজ্যখনৰ বিভিন্ন জিলাৰ গ্ৰাহকে নিয়মিত সংগ্ৰহ কৰাৰো তথ্য সদৰি কৰিলে আদৰ্শৱান মৌপালক ভূপেন কোঁৱৰে। তাৰোপৰি বহিৰাজ্য অৰুণাচল, মেঘালয় আদিৰ উপৰিও ব্ৰাজিল, ডুবাই পৰ্যন্ত ৰপ্তানি হৈছে কোঁৱৰৰ মৌজোল। চতিয়াৰ বিধায়ক পদ্ম হাজৰিকায়ো ইতিমধ্যে প্ৰায় 25 কিলোগ্ৰাম ভূপেন কোঁৱৰৰ মৌজোল সংগ্ৰহ কৰি আন্তঃৰাষ্ট্ৰীয় বজাৰলৈ প্ৰেৰণ কৰা বুলিও জানিবলৈ দিয়ে। সম্প্ৰতি তেওঁৰ ওচৰত প্ৰায় 2 কুইণ্টলৰ ওপৰত বিশুদ্ধ মৌজোল মজুত আছে। প্ৰতি কিলোগ্ৰামত এনে পৰিশুদ্ধ মৌজোলত 450 টকাকৈ পাইকাৰী মূল্য আৰু খুচুৰা বজাৰত 600 টকাকৈ প্ৰতি কিলোগ্ৰামত বিক্ৰী কৰাৰ তথ্য সদৰি কৰে তেওঁ। এনেকৈ এটা ঋতুত ন্যূনতম 2-3 লাখ টকা উপাৰ্জন কৰে তেওঁ। 3খন ফ্ৰেমযুক্ত সৰু কেপচাৰিং বক্সত মৌৰাণীসহ মৌসজ বিক্ৰী কৰিও প্ৰতি বাকচত ন্যূনতম 500 টকাকৈ অৰ্জন কৰে। এটা ঋতুত এনে অতি কমেও 200 বাকচ সঁচ বিক্ৰী হোৱা বুলি তেওঁ জানিবলৈ দিয়ে। নিজৰ ব্যক্তিগত ব্যস্ততাপূৰ্ণতাৰ মাজতো মৌ পালনতে সীমাবদ্ধ নহৈ কোঁৱৰে মৌ পালনৰ সম্ভাৱনাপূৰ্ণ ব্যৱসায় হিচাপে কিদৰে ৰূপান্তৰিত কৰিব পাৰি তাৰো ব্যৱহাৰিক প্ৰশিক্ষণ আৰু দিক নিৰ্দেশনা প্ৰদান কৰি আহিছে যুৱ প্ৰজন্মক। নিজে উৰণীয়া মৌ ধৰি বাকচত ভৰাই পাৰি মৌ প্ৰস্তুত আৰু বিক্ৰী পৰ্যন্ত কৰি এক নীৰৱ লাভজনক ব্যৱসায় কৰি অহা ভূপেন কোঁৱৰে এই সমস্ত পৰিক্ৰমা নিজস্ব পুঁজি ব্যয়েৰে সম্পন্ন কৰিছে।
কোনো ধরনের সরকারি দিহা পরামর্শ অথবা সহযোগিতা অবিহনে সমগ্র রাজ্য আর রাজ্যের পরিধিভেদে বিদেশতো এখন সুকিয়া বজার দখল করবলে সক্ষম হয়েছে একাগ্র মৌপালক ভূপেন কোরে। রজাঘরিয়ার গুরুত্বহীনতার বিপরীতে কোরের ঢকুয়াখানার অর্ধ শতাধিক সক্রিয় মৌপালকে নিজাববীয়াক মৌপালন করে আসছে। কোনো ধরনের আমানত ব্যয়বিহীন লাভজনক ব্যবসায় এই মৌপালনের জড়িয়ে যুব প্রজন্ম আর্থিকভাবে স্বাবলম্বী হওয়ার পূর্ণ সম্ভাবনা আছে। ভূপেন কোঁৱৰৰ দৰে নীৰৱ মৌপালকসকলৰ ঈর্ষণীয় উপার্জনে ইয়াকেই যুগ যুগান্তৰ ধৰি প্ৰতিপন্ন কৰি আহিছে। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ ঢকুৱাখানা।